স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল সমীৰ ব্লগছ 25লৈ। আজি আমি যাবলৈ ওলাইছোঁ বেলেশ্বৰ দেৱালয় বেলছৰ, গতিকে ভিডিঅ'টো চাই থাকিব, লগতে ছাবস্ক্রাইব আৰু শ্বেয়াৰ আৰু পাৰিলে আপোনালোকে যিমান পাৰে, আৰু আমাৰ এই ইউটিউব চেনেলটোত আপোনালোকে প্ৰতি সপ্তাহে সপ্তাহে নতুন নতুন এটা ভিডিঅ' আপলোড পাবই, নতুন নতুন জেগা চাবলৈ পাব। আপোনালোকে পিকনিক স্পট হওক, মন্দিৰ হওক, আপোনালোকে এই চেনেলটোৰ জৰিয়তে আপোনালোকে চাবই পাই থাকিব প্ৰতি সপ্তাহে। ছাবস্ক্রাইব কৰি ৰাখক চেনেলটো, আৰু আহক আমি এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ।